গুড মর্নিং ছাত্র ছাত্রী সকল, তোমালোক সকলকে মোৰ চ্যানেলটোলৈ স্বাগতম জানাইছো। আজি আমি ক্লাস সেভেনৰ পেজ নম্বৰ 186ত দিয়া পরিসীমা আৰু কালি পাঠটিৰ 18 নম্বৰ প্ৰশ্নৰ পৰা আলোচনা আৰম্ভ কৰিম। যি সকল ছাত্র ছাত্রীয়ে মোৰ পূৰ্বৰ ভিডিঅ'বোৰ চাইছা তেওঁলোকক এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাবলৈ অনুৰোধ জনালোঁ। 18 নম্বৰ প্ৰশ্নটো আমাক দিছে এটা ৰম্বাসৰ কালি 56 বর্গ মিটার। রম্বাসর কালি দিয়া আছে, ইয়ার পরিসীমা যদি 32 মিটার হয় তেন্তে উচ্চতা কিমান উলিয়াব লাগে। ছাত্রছাত্রী সকল, এই প্রশ্নটির উত্তর করিবলৈ হলে তোমালোকে এটা রম্বাসর ধর্ম জানিব লাগিব আৰু রম্বাস কি ভালদরে চিনি পালেহে এই প্রশ্নটির উত্তর করিব পাৰিবা। ছাত্র ছাত্রী সকল, সকলোবোৰ ৰম্বাসেই সামন্তৰিক হয় আৰু ৰম্বাস হ'ল এনেকুৱা এটা সামন্তৰিক যিটোৰ চাৰিওটা বাহু সমান থাকে, সমান দৈৰ্ঘ্যৰ হয়। গতিকে যিহেতু পৰিসীমা দিয়া আছে, পৰিসীমাৰ সহায়ত আমি ৰম্বাসৰ চাৰিওটা বাহুৰ প্ৰত্যেকৰে কিমানকৈ জোখ আছে সেইটো উলিয়াই ল'ব লাগিব। আমি ৰম্বাসৰ বাহু জনাৰ পাছত ৰম্বাসৰ বাহু এটাক যদি আমি ভূমি হিচাপে লওঁ, তেতিয়া ৰম্বাসৰ সূত্ৰটো কৰ্ণৰ সূত্ৰ বাদে আৰু এটা সূত্ৰ আমি পাওঁ, ৰম্বাসৰ কালি ভূমি পূৰণ উন্নতি বা উচ্চতা আমি ক'ব পাৰোঁ। এতিয়া ঠিক পৰিসীমাৰ সহায়ত আমি প্ৰথমতে চাম যে ৰম্বাসৰ যিহেতু কৰ্ণ আমাক দিয়া নাই, আমাক দিছে ৰম্বাসৰ পৰিসীমা। ৰম্বাসৰ পৰিসীমা দিয়া আছে 32 চেণ্টিমিটাৰ। তোমালোকক মই কথাষাৰ কৈছিলোঁৱেই যে ৰম্বাসৰ চাৰিওটা বাহু সমান জোখৰ হয়, এতেকে ৰম্বাসৰ প্ৰতিটো বাহুৰ জোখ কিমান হ'ব? 40 মানে কি তোমালোকে জানা যে ৰম্বাসৰ পৰিসীমা হ'ল চাৰি বাহুৰ যোগফলৰ সমান। গতিকে 32 চেণ্টিমিটাৰক যদি মই চাৰিৰে হৰণ কৰি দিওঁ তেতিয়া পাম 8 চেণ্টিমিটাৰ, অৰ্থাৎ প্ৰতিটো বাহুৰ জোখ আমি পাই যাম 8 চেণ্টিমিটাৰকৈ। এতিয়া ৰম্বাস এটা তোমালোকে মনতে ভাবা যে ৰম্বাস কেনেকুৱা। ৰম্বাস এটা হ'ল চতুৰ্ভুজ, যি চতুৰ্ভুজৰ চাৰিওটা বাহু সমান থাকে আৰু বিপৰীত বাহুবোৰ সমান্তৰাল। গতিকে ৰম্বাসটোক আমি ক'ব পাৰোঁ যে ৰম্বাস এটা সামন্তৰিক হয়। এতিয়া সামন্তৰিকৰ যদি এই আটাইকেইটা বাহু যদি 8-8 থাকে, যিকোনো এটা বাহুক যদি আমি ভূমি বুলি লওঁ তেতিয়া উন্নতিটো আমি উলিয়াই ল'ব পাৰিম, কাৰণ ৰম্বাসৰ আকৌ আমি লিখি লৈছোঁ, ৰম্বাসৰ কালি আমাক দিয়া আছে 56 বর্গমিটার, 56 বর্গমিটার, বর্গমিটার নহয় বর্গ সেন্টিমিটার দিয়া আছে। বর্গ সেন্টিমিটার নহয় বর্গ মিটার দিয়া আছে, আসলতে ইয়াত আমাক বর্গ মিটার দিয়া আছে, সেন্টিমিটার জোখ নাই মিটারত আছে। সেন্টিমিটার জোখ থাকিলে আমি সেন্টিমিটার লিখিম, মিটার জোখ থাকিলে আমি মিটার লিখিম। গতিকে আমি ইয়াত যিহেতু বৰ্গমিটাৰ পাইছোঁ গতিকে ইয়াত মিটাৰ স্কুৱেৰ লিখিছোঁ। এতেকে ৰম্বাসৰ কালিৰ সূত্ৰটো হ'ল ভূমি পূৰণ উন্নতি বা উচ্চতা। ভূমি পূৰণ আমি ইয়াত উন্নতি লিখিম কাৰণ আমাৰ প্ৰশ্নত উন্নতি আছে। ভূমি পূৰণ উন্নতি সমান কিমান পালোঁ? 56 মিটাৰ স্কুৱেৰ। যিহেতু ভূমি মানে আমি পাই গ'লোঁ 8 মিটাৰ ইনটু উন্নতি 56 মিটাৰ স্কুৱেৰ।
উন্নতি মানে আমি কিমান পাই যাম আমি উন্নতি মানে পাই যাম 56 মিটার স্কয়ার ডিভাইডেড বাই 8 মিটার এটা যদি মিটারক মিটার স্কয়ারক মিটার দি ডিভাইড করিলে মিটার মিটার ক্যান্সেল হয়ে যাব আমার থাকি যাব মিটার আর 8 এর 56 হক যাব 7 টাইমস এতেকে উন্নতি পাই যাম আমি উন্নতি পাই যাম 7 মিটার ছাত্রছাত্রী অকল প্রথমতে মই মিটার আর সেন্টিমিটার ভুল আছিল মই এটু ঠিক কই দিলু তোমালকে ঠিক কই লবা আর এই প্রশ্নটো এইদরে সমাধান করিব লাগিব নেক্সট প্রশ্নটো সোয়া ইয়াত দিয়া আছে 19 নম্বৰত এটা ৰম্বাসৰ কর্ণ 6 মিটাৰ এটা ৰম্বাসৰ কর্ণ দিয়া আছে 6 মিটাৰ ইয়াৰ কালি দিয়া আছে 24 বৰ্গ মিটাৰ আৰু বাকি বাকিটো কর্ণ মানে আনডাল কর্ণৰ দৈৰ্ঘ্য কিমান হ'ব উলিয়াবলৈ কৈছে তো এইটো তোমালোকে আকৌ আগৰ দৰে চাই লোৱা ৰম্বাসৰ কর্ণৰ সূত্ৰটো তোমালোকে জানা ৰম্বাসৰ কর্ণৰ সহায়ত আমি কালি উলিয়াব পাৰোঁ ৰম্বাসৰ কালি ইয়াৰ এটা সূত্ৰ আমি এনেকুৱা পাওঁ দুই ভাগৰ এক পূৰণ ডি ওৱান পূৰণ ডি টু অৰ্থাৎ এক নম্বৰ কৰ্ণ আৰু দুই নম্বৰ কৰ্ণৰ পূৰণফলৰ আধা হ'ল ৰম্বাসৰ কালি এতিয়া তোমালোকে চোৱা ৰম্বাসৰ কালি দি আছে আমাক 24 বৰ্গ মিটাৰ আৰু এডাল কৰ্ণ দি আছে 6 মিটাৰ ৰম্বাসৰ কালি আমাক দি আছে 24 মিটার স্কোয়ার আর ইয়াত আছে হাফ ইনটু ডি ওয়ান ডি ওয়ান মানে 6 মিটার দি আছে ইনটু ডি টু দি আছে ছয়ের আমার দুয়ের আমার ছয়ক যাব তিনবার গতি আমি 24 মিটার স্কোয়ার মানে আমি লিখিব পাৰোঁ 24 মিটার স্কোয়ার ইজ ইকুয়ালস টু 3 ইনটু ডি টু অর্থাৎ যদি আমি ডি টু উলিয়াব যাওঁ অর্থাৎ দুই নম্বর কর্ণডাল উলিয়াব যাওঁ তেতিয়া 3 মিটার আমি সমান চিহ্নের বাওঁফাললৈ লৈ আহিম ইয়াত থাকি যাব ডি টু ডি টু মানে আমি লিখিব পাৰোঁ মিটাৰ আৰু মিটাৰ স্কুৱেৰ মিটাৰ কেনচেল হৈ গ'ল তিনিৰে 24ক যাব 8 বাৰ গতিকে ডি টু অৰ্থাৎ আমি পাই যাম আনডাল কৰ্ণৰ দৈৰ্ঘ্য পাই যাম 8 মিটাৰ ছাত্ৰছাত্ৰীসকল ইয়াত লিখি দিবা এতেকে আনডাল কৰ্ণৰ দিগ সমান 8 মিটাৰ এইদৰে তোমালোকে লিখি দিবা নেক্সট প্ৰশ্নটো আছে সামন্তৰিকৰ কালি 15 বৰ্গ চেণ্টিমিটাৰ ভূমি যদি 5 হয় তেনেহ'লে উচ্চতা কিমান হ'ব এইটো তোমালোকে ইয়াত এনেকৈ কৰি লোৱা কালি সামন্তৰিকৰ কালি দিয়া আছে ইয়াত লিখিলে লেতেৰা হৈ যাব সামন্তৰিকৰ কালি 15 নম্বৰ প্ৰশ্নটো চোৱা সামান্তৰিকৰ কালি সমান আমাক দিয়া আছে 15 বৰ্গ চেণ্টিমিটাৰ অৰ্থাৎ চেণ্টিমিটাৰ স্কুৱেৰ দিয়া আছে ইয়াৰ আমি জানো ইয়াৰ সূত্ৰ আছিলে বি ইনটু এইচ ইকুৱেলছ টু 15 বি মানে ভূমি দিয়া আছে আমাক 5 ইনটু এইচ ইকুৱেলছ টু কিমান হৈ গ'ল 15 গতিকে এইচ মানে আমাৰ কি হ'ব চোৱা এইচ মানে হ'ব আমাৰ 15 ডিভাইডেড বাই 5 অৰ্থাৎ পাছেৰে ইয়াক যাব তিনিবাৰ এইচ ইকুৱেলছ টু আমি পাই যাম 3 চেণ্টিমিটাৰ চোৱা উচ্চতা আমি কিমান পাই যাম 3 চেণ্টিমিটাৰ পাম তোমালোকে এটা বাক্য লিখি দিবা সামন্তৰিকটোৰ উচ্চতা হ'ব 3 চেণ্টিমিটাৰ তো এই আছিল তোমালোকৰ 18, 19 আৰু 20 এই তিনিটা প্ৰশ্নৰ উত্তৰ আশা কৰোঁ তোমালোকে এইখিনি নিশ্চয় বুজি পাইছা তোমালোকে জানিবলগীয়া কথাটো হ'ল যে সামন্তৰিক আৰু ৰম্বাসৰ মাজৰ যিটো সম্পৰ্ক কেনেকুৱা সকলোবোৰ সামন্তৰিকেই ৰম্বাস নহয় কিন্তু সকলোবোৰ ৰম্বাসেই আকৌ সামন্তৰিক হয় এই কথাষাৰ মনত ৰাখিলে তুমি 18, 19 ধুনীয়াকৈ কৰিব পাৰিবা আৰু সূত্ৰবোৰ পাৰা যদি তোমালোকৰ বহীত লিখি ল'বা লিখি লৈ বুজাৰ চেষ্টা কৰিবা ধন্যবাদ ভিডিওর চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাই আজি ভিডিওটো ইয়াতে সামৰিছোঁ যিসকল ছাত্ৰছাত্ৰীয়ে পোনপ্ৰথমবাৰৰ বাবে ভিডিওটো চাই আছা অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু লগৰীয়া বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা থেংক ইউ